আমাৰ আলি পঠাৰ হাই সেকেন্ডাৰী অৱসৰ প্ৰাপ্ত অধ্যক্ষ আছিল আৰু নকুলচন্দ্ৰ নেওগ ছাৰ আৰু তেখেতলৈ আমি আমাৰ সৰ্বমংগল সমিতিৰ তৰফৰ পৰা আমি এক্ষুদ্ৰ এটি উপহাৰে সম্বৰ্ধনা জনাবলৈ আহিছোঁ আৰু আজি বিহু বুলি আৰু লগতে আমাৰ বাইদেউ আছে বাইদেউকো আমি এখন গামোচাৰে আমি সম্বৰ্ধনা জনাবলৈ ওলাইছোঁ আৰু এয়া বাইদেউ যদিও মানে এয়া বাইদেউ আমাৰ তেখেতো শিক্ষকে আছিলে অৱসৰপ্ৰাপ্ত শিক্ষক এতিয়া আৰু আমাৰ ফালৰ পৰা এনেকৈয়ে আমি সৰ্বমংগল বোকাজনৰ সঞ্চয় সমিতিৰ ফালৰ পৰা এই ধৰণে আমি শ্ৰদ্ধা দিলোঁ মৰম দিলোঁ আজি পহিলা মাঘ পহিলা লগতে আমাকো যাতে আশীৰ্বাদ কৰে আমাৰ অনুষ্ঠানৰ লক্ষ্য উদ্দেশ্যত আগুৱাই যাবলৈ বহুত ধন্যবাদ থাকিল আপোনালোকৰ যিটো অনুষ্ঠান যিটো উদ্দেশ্য লৈ আহিছে সেই অনুষ্ঠান দি যেন আগলৈ আৰু আগবাঢ়ি যায় তাৰ বাবে আপোনালোকৰ প্ৰতি শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ এয়া নিশ্চয় আমাৰ সন্মুখত দেখিছে বয়োজ্যেষ্ঠ এগৰাকী মহিলা তেখেত এগৰাকী আমাৰ প্ৰাথমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী আছিলে এতিয়া অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী আৰু তেখেত এতিয়া বৰ্তমান মানে চেঞ্চুৰী কোবাবলৈ বেছি সময় নাই এশ বছৰ হ'বলৈ হৈছেহি বৰ্তমান 99 বছৰ পাৰ কৰি এই মানে স্থানত পাইছেহি আৰু আমি এই বোকাজানৰ মানে সৰ্বমংগল সঞ্চয় সমিতিৰ পৰা তেখেতৰ এই আজি মাঘৰ বিহু উপলক্ষ কৰি আমি তেখেতৰ আমি সম্বৰ্ধনা জনাবলৈ আহিছোঁ আৰু তেখেতৰ নামটো হৈছে শালিমী ভেংৰা গতিকে অৱসৰপ্ৰাপ্ত আমাৰ বাইদেউক আমাৰ সৰ্বমংগল সঞ্চয় সমিতিৰ পৰা কাউন্সিলৰ এজন প্ৰাক্তন কাৰ্যবাহী সদস্য আছিলে মাননীয় শ্ৰীযুত চেমচন চুৰিন ডাঙৰীয়া আমি তাৰমানে ছাৰ এই আমাৰ যিটো কমিটি চাৰিওফালে আমাৰ সৰ্বমংগল সমিতি নামটো তো আমি আমাৰ নিজৰ 24 এখন আমি কমিটি আছে তো আমি মানে নিজৰ কিছুমান সহায় লগতে সামাজিক কাম কৰি আছোঁ বিশেষকৈ আমাৰ শিক্ষকসকল ইয়াত আছে আকৌ বেংকৰ ৰিটায়াৰ মানুহ আমাৰ লগত জড়িত আছে তো ল'ৰা ছোৱালীক আমি সহায়ৰ কাৰণে বিভিন্ন কাম বন কৰি আছোঁ এতিয়া শেহতীয়াকৈ আমি ল'ৰা ছোৱালীক এবাৰ কিছু বিনামূলীয়া সামগ্ৰী এটা বিতৰণ কৰিবলৈ কাৰ্যসূচী লৈ ৰাখিছোঁ আমি কিছুদিন পিছতো আমি কৰিম আৰু লগতে আমি মানে আমাৰ এই অঞ্চলত পুৰণি যিসকল জ্যেষ্ঠ আছে অভিজ্ঞ আছে ধৰক বিশিষ্ট ব্যক্তিসকল আছে যিসকল আজি ধৰক মানে বিভিন্ন কাৰণত মানে ঘৰতে থাকিছে সময়ত ইয়াত মানে একদম সক্ৰিয় আছিলে তেখেতলোকৰ ওচৰলৈ আমি গৈছোঁ তেখেতলোকক মানে আমাৰ চিন হিচাপে এয়া আমি আপোনালৈ এখন গাম চলি আছে ইয়াতে ছাৰ আমাৰ লিখা আছে পৰিচয়টো সৰ্বমংগল সঞ্চয় সমিতি বোকাল আমাৰ মুখ্য উদ্দেশ্য এয়াই ছাৰ ইয়াত লিখিছোঁ আমি সকলোৰে সৈতে সকলোৰে বিকাশ মানে সকলোকে লগত লৈ আমি কিবা এটা কৰিব পাৰোঁ নেকি সমাজৰ কাৰণে এইটোৱে আমাৰ উদ্দেশ্য গতিকে আমি আপোনাৰ ওচৰলৈ আজি অকণমান আমাৰ মৰম লৈ আহিছোঁ আৰু আশীৰ্বাদ আমি বিচাৰি দিয়া যে আমাৰ উদ্দেশ্য যিখিনি লৈ আগবাঢ়িছোঁ সফল হ'ব লাগে সেইটো কাৰণে আমাৰ সভাপতি আছে অনিত ছাৰ সমিতিখনৰ দিয়ক প্ৰথম পৰিচয়টো দি আছো আমাৰ এয়া বয়োজ্যেষ্ঠ এগৰাকী মহিলা তথা আমাৰ প্ৰাক্তন আমাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী আছিলে আৰু আমাৰ অহাৰ উদ্দেশ্য হৈছে যে আমি বোকাজানৰ আপোনাৰ সৰ্বমংগল সঞ্চয় সমিতিৰ পৰা এনেকৈ বয়োবৃদ্ধ লোকসকলক সামান্য এটি উপহাৰেৰে সম্বৰ্ধনা জনাবলৈ আহিছে আৰু ইয়াত এতিয়া উপস্থিত হৈছেহি আৰু তেখেতে দুই এটা কথা ক'ব আমাৰ ইয়াত গগৈদেৱ আছে তাঁতীদে আৰু ৰাজবংশীদেৱ গতিকে আপোনালোকে আমি এতিয়া আহিলোঁ এটা উদ্দেশ্য যে আপুনি অৱসৰপ্ৰাপ্ত আৰু এগৰাকী মানে জ্যেষ্ঠ সমাজৰ শিক্ষয়িত্ৰী আমাৰ শিক্ষকসকল আৰু
এনেকে দুই এজন ব্যাংকৰ অবসৰপ্ৰাপ্ত কৰ্মচাৰী আমি এখন সমিতি কৰি থৈছো মই মানে আমি শিক্ষা জগতৰ লগত জড়িত অবসৰপ্ৰাপ্ত সকল হওক ল'ৰা ছোৱালীৰ কাৰণে আমি দুই এটা কাম কৰি আছো আজি মাঘৰ পহিলা তাৰিখ আপোনাৰ ছলে আমি আগতে আহিম বুলি ভাবিছিলো তথাপিতো কিবা সুবিধা আপোনাৰ পোৱা নাই এতিয়া আমাৰ সমিতিখন এই আছে এই ইয়াতে যেনেকে আমাৰ সর্বমঙ্গল পৰিষদটো লিখা আছে সর্বমঙ্গল সঞ্চয় সমিতি ঠিক আছে এই সমিতিখনৰে হৈ আমাৰ উদ্দেশ্য সকলোৰে হৈতে সকলোৰে বিকাশ গতিকে আমি আপোনাৰ ওচৰলৈ আজি অকণমান আমাৰ মৰম লৈ বুলিয়ে কৈছো আৰু মৰম অকণমান আপোনাৰ লৈ আহিছো গামোচাখন আমি আপোনাক আজি দিছো আমাৰ গামোচা এখন লওক মৰম হিচাপে লওক আৰু আমি আশীৰ্বাদৰ লগতে বিচাৰিছো এয়া লগত নাতিনীয়েক আৰু আমি এতিয়া আমাৰ পৰ্ব শেষ কৰিলোঁ এই চাহ এটুকুৰা আগবঢ়াই দিছে গতিকে চাহ আমি গ্ৰহণ কৰিবলৈ বিচাৰোঁ আৰু নে কি কৰোঁ আৰু তেনেহ'লে ইমানতে আমাৰ এই গোটেইখিনি কাৰ্যসূচী সমাপ্ত হৈছে আমি আহি আহি ইয়াতে শেষ কৰিছোঁহি এতিয়া আমি সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ হৈ গ'ল ছটা